দাইল পকৰি বনাবলৈ মই দাইলখিনি পেষ্ট বনাই ললোঁ আৰু নৰসিংহ কাটি দি দিছোঁ। আৰু এতিয়া এচামুচ নহৰু পেষ্ট আৰু এচামুচ আদাৰ পেষ্ট, সোৱাদ অনুসৰি নিমখ, আধা চামুচ হালধি গুড়ি, জিৰা, ধনিয়া আৰু জলকীয়া গুড়ি ইয়াত মিক্স আছে, ইয়াৰ তাৰে এচামুচ দি দিছোঁ। আৰু ইয়াত দিম বেচন দুচামুচ, ইয়াত ডাঙৰ চামুচে দুচামুচ দিছোঁ। আৰু এইখিনি মিক্স কৰি ল'ম। পিঁয়াজ মিহিকৈ কাটি দি দিছোঁ, আপোনালোকে বিচাৰিলে জলকীয়াও দি ল'ব পাৰে। আৰু এতিয়া এইখিনি মিক্স কৰি ল'ম। এতিয়া তেলখিনি গৰম হৈ গ'ল, দাইলৰ মিশ্ৰণখিনি চামুচেৰে অলপ অলপকৈ দি দিম। আৰু এয়া পকৰি ৰঙচুৱা হৈ গ'ল, এতিয়া উঠাই দিম। আৰু এয়া আমাৰ পকৰি ৰেডি হৈ গ'ল।